অনন গগৈ আপোনাৰ সকলোলৈকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মই আপোনালোকৰ আগত এটি সুন্দৰ কবিতা আবৃত্তি কৰিম। কৃষ্ণাক্ষী বৰুৱা, তুমি কি বুজিবা? আজিৰ আধুনিকা তুমি হয়তো লেপটপত গেম খেলা, টেবলেটত ব্ৰাউজ কৰা। কৃষ্ণাক্ষী বৰুৱা, তুমি কি বুজিবা? কি হীৰা, কি উপহীৰা? তোমাৰ বাৰু মনত পৰেনে গীৰ্জা সেই বাছ ষ্টেণ্ডৰ কথা? সেই ভটুৱা ভেট পকৰা, অৰ্থবা সোণাপুৰৰ ৰোজ ভেলী ৰিজৰ্টৰ ট্ৰেডিশ্যনেল ফুড? আহ, বৰ আমনি কৰে। নিতৌ ফেচবুক টুইটাৰত ছাৰ্চ কৰোঁ, হয়তো তুমি ফেক প্ৰফাইল খুলি চেটিং কৰা। মিছাতেই দিনবোৰ পাৰ কৰিছোঁ তোমাৰ পিছত দৌৰ দুভাগ ৰাতি, যেতিয়া উৰণি টানি তুমি আহিছিলা তোমাৰ ভালপোৱাবোৰ ডিলিট কৰিবলৈ। নীলিম কুমাৰৰ দৰে 440 ফণ্টৰ কলমে বুকুত তেজেৰে এটি কবিতা লিখা নাছিলোঁ। জুবিন গাৰ্গৰ দৰে হিয়া ভাঙি হোৱা নাছিলোঁ। হেৰবাহী তোক যে বৰ ভাল পাওঁ দেখি, চেন্না বুকুৰ হাৰ্ড ডিস্কে ফৰ্মেট হৈ গ'ল। যাব পৰ তুমি যে কৈছিলা তোমালৈ হেনো আৰু ভাল ছোৱালী ৰৈ আছে। তুমি জানানে মই তোৰ যন্ত্ৰ নহয়, মোৰ হৃদয়ত তোক ব্লুটুথ নাই নিউ ডিভাইচ চাৰ্জ কৰিবলৈ। কৃষ্ণাক্ষী বৰুৱা, তুমি কি বুজিবা? কি হীৰা, কি উপহীৰা? য'তেই আছা সুখনেই থাকা। ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব।